गणपति बाप्पा मोरिया मंगल मूर्ति। অকল পোনপ্ৰথমতে মোৰ চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকৰ খবৰ ভালনে? মোৰ হ'লে বিৰাটেই ভাল। আৰু শাওনৰ মাহৰ সোমবাৰত সকলোকে সোমবাৰলৈ মানে শুভেচ্ছা জনালোঁ। লগতে আজি দেওবাৰ হয়, সোমবাৰৰ আগদিনাখন মানে গৈ আছোঁ মন্দিৰলৈ। আৰু এইটো আমাৰ ওচৰতে থকা কালী মন্দিৰ, ইয়াত কালী পূজা হ'ব আগষ্টৰ 3-4 তাৰিখৰ পৰা। আৰু আহি আহি মন্দিৰটো পামেই। আৰু পামহি মন্দিৰটো হৈছে পামহিত থকা ভীমাশংকৰ মন্দিৰ, য'ত নেকি নাম শুনি আছিলোঁ। আহিবলৈ খুব মন আছিল, মানে একদম মানে বহুতেই বেছি মন আছিল। তো আজি বাবাই লৈ আহিলে শাওনৰ মাহৰ চানডে, যোনদিনাখন ৰবিবাৰ আছিলে সেইদিনাখন পূৰ্ণিমা আছিল। তো ভাবিলোঁ সেইদিনাখনে যাওঁ, যদি সোমবাৰে যাওঁ বহুত মানুহ হৈ যাব। সেইটো কাৰণে ভাবি পেলাই ৰবিবাৰে আহিলোঁ। আৰু সেইদিনাখনো বহুত বেছি মানুহ, ইয়াতে পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে। ইয়াত গাড়ী, যিমান যি গাড়ী আনে চব ইয়াত মানে ৰখাবলৈ পাব। আৰু ওপৰত নিলেও নিব পাৰিব, কিন্তু আমি ইয়াতে তলতে থলোঁ, ওপৰত খোজকাঢ়ি যাম বুলি ভাবি পেলাই। আৰু ইমান বেছি গৰম আছিলে, তো সেইটো কাৰণে মই কুৰ্তিকে পিন্ধি আহিছোঁ। আৰু মন্দিৰত আহিলে অকণমান কুৰ্তি চুৰ্তি পিন্ধি আহিলে ভাল লাগে ন, চাদৰ মেখেলা পিন্ধি আহিলেও ভাল লাগে, কিন্তু দূৰ হৈ যে চাদৰ মেখেলা পিন্ধি আহিব অলপমান টান লাগে সেইটো কাৰণে। আৰু ইয়াতে মাতিয়ে থাকিব মন্দিৰলৈ মানে প্ৰসাদ নিবৰ কাৰণে, বেলপাত ধূপ কিবা কিবি ঢেৰ দি দিব। মই চাকি ল'লোঁ, হাতখৰ ল'লোঁ, ধূপ দি দিছে সিহঁতে। আৰু সিহঁতে মানে এইটো টুকুৰিটো দি দিছে, মানে গোটেই মানে টুকুৰিটোত 100 টকা লৈছে। 200 টকাৰো আছে, নাৰিকল চাৰিকল ফল চল ঢেৰ কিবা কিবি আছে, তো 200 টকাৰো ল'ব পাৰে। 200 টকাৰটো অকণমান কিবা কিবি বেছি থাকে। আৰু মই 100 টকাৰটো ল'লোঁ, তো তাতো কিবা কিবি আছে আৰু, ধূপ চাকি এনেকুৱাকৈ কিবা কিবি আছে। চাকি 1 খৰ আছিলে মাত্ৰ, তো মই চাকি আৰু এক্সট্ৰাকৈ 7 খৰ লৈ ল'লোঁ। আৰু এতিয়া খুচুৰা নাই বোলে সিহঁতৰ, তো মই খুচুৰা দিবলৈ ক'লোঁ, উপায় নাই আৰু, মোৰ লগতো খুচুৰা নাছিলে যিহেতুকে। আৰু এতিয়া ইয়াতে ধুনীয়াকৈ মন্দিৰত যাব কাৰণে বস্তুখিনি, বেলপাত, গাখীৰ দিয়ে কিবা কিবি ঢেৰ মানে আছে আৰু, আপোনালোকে আহিলে ইয়াতে গম পাব। তো এইখিনি বস্তু লৈ পেলাই এতিয়া যাব লাগিব ওপৰত। ওপৰত 700 মিটাৰ বুলি ক'লে সোধোঁতে কৈছে 700 মিটাৰমান হ'ব, কিমান দূৰ বুলি সোধোঁতে কৈছে 700 মিটাৰ খোজকাঢ়ি যাব লাগিব। তো এতিয়া পলম নকৰি বলক। আৰু কোনোবাই যদি এই মন্দিৰটোত আহিছে গমেই পাইছে, খুবেই ভাল লাগে আহি পেলাই। আৰু মোৰ এইবাৰ প্ৰথম একদম ভীমাশংকৰ মন্দিৰটোত, নাম শুনি আছোঁ, ফটো দেখি আছোঁ, কিন্তু আহিবলৈ খুবেই মানে মন আছিলে। আৰু মন্দিৰটো হেনো পানীৰ তলত আছে, পানীতে মন্দিৰটো হয়, তো সেইটো চাবলৈ ইচ্ছা কৰি পেলাই আহিছোঁ। আৰু মোৰ পেহীৰ ছোৱালীজনী বাজনী সুধিলোঁ ক'ত হয়, তো তাই ক'লে গড়চুকৰ পৰা চাৰিআলিৰ পৰা পামহিত আছে মন্দিৰটো। আৰু মোৰ ফ্ৰেণ্ড এজনীকো সুধিছিলোঁ, তাইও মানে সেইখিনিয়ে কৈছে। তো ভাবিলোঁ ময়ো যাওঁ। আৰু আপোনালোকে যোনে যোনে নাই অহা তেওঁলোকক ভিডিঅ'টো দেখুৱাওক, তেওঁলোকে আহিলেও আহিব পাৰিব শাওনৰ মাহটোত। আৰু আহিলে ভাল, খুবেই ভাল মন্দিৰ যদি দৰ্শন কৰিব পাৰে। শাওনৰ মাহটো চলি গৈছে বৃহস্পতিবাৰৰ পৰাই, কিন্তু সোমবাৰটো যে পৰিছে 4 তাৰিখ মানে শাওনৰ চাগে এনেকুৱা টাইপৰ, তো সেইটো কাৰণে সোমবাৰলৈকে বাট নাচায় আহিলোঁ ৰবিবাৰে। আৰু এইটো আহি পেলাই প্ৰথমতে গণেশ মন্দিৰ, চব পূজাৰ আগত গণেশ বাবাক পূজা কৰা হয় ন, তো সেইটো কাৰণে গণেশ মন্দিৰত বাহিৰৰ পৰাই সেৱা কৰি পেলাই গ'লোঁ মানে ভিতৰলৈ, যিহেতুকে ভিতৰত আছে মেইন মন্দিৰটো, ভীমাশংকৰ মন্দিৰটো ভিতৰত আছে। আৰু এনেকুৱাকৈ চাওকচোন পাৰ্কিং হ'ব চাগে ইন ফিউচাৰলৈ, ইমানখিনি পাহাৰ কাটি কাটি বনাই আছে। আৰু ইয়াত এনেকুৱাকৈ বহুত দেখিব মানে বহি থাকে, আৰু বিকলাংগবিলাক ভালো আছে কিছুমান, ইয়াত বহি থাকে, কোনোবাই আহি পেলাই ফল চল যি পায় পইচা চইচা চব দি যায় আৰু, যোনে যি পাৰে। আৰু চাওকচোন, মই ভাবিছোঁ ৰাস্তাটো শেষেই হৈ গ'ল নেকি, পাহাৰৰ মাজত ইমান নেচাৰেল জেগা, আহি পেলাই ইমানেই বেছি ভাল লাগিছে। খোজকাঢ়িছোঁ যদিও অকণমান ভাগৰ ভাগৰ ফিল হৈছে, যদিও ভাগৰটো নাই লগা মানে, যিহেতুকে মন্দিৰত আহিলে তেনেকুৱা হয় ন। আৰু এইটো পুখুৰীটো চাওকচোন অকণমান ওচৰৰ পৰা দেখাই দিছোঁ, চাৰিগণীয়া টাইপৰ কিবা মানে মৰম লগা পুখুৰীটো, ৰাস্তাত যাই থাকোঁতে পাব। আৰু কিছুমানে গাড়ী ইয়ালৈকে আনিছে, আৰু ইয়াত চাওকচোন আৰ্ট কৰা আছে ধুনীয়াকৈ। তো আহি আহি পেলাই পালোঁ, বেছি ইমানো যিমানখিনি ভাবিছিলোঁ দূৰ বুলি ইমানো দূৰ নহয়। আৰু আহি পেলাই জোতা খুলি পেলাই ধুনীয়াকৈ ভৰি ধুই লৈছোঁ, আৰু অকণমান পানী ছটিয়াই লৈছোঁ গাৰফালে, যিহেতুকে মন্দিৰত আহিলে ভৰি ধুবই লাগে। আৰু এয়া চাওক পূৰা একদম গৰমত ঘামি অৱস্থা শেষ, ভাগৰ এতিয়াহে অনুভৱ হৈছে, যদিও এইখিনি পোৱাৰ পিছত পূৰা একদম নাইকিয়া হৈ গৈছে ভাগৰটো, কি মানে পাহৰিয়ে গ'লোঁ। আৰু দুৱাৰখন চাওক না, ইমান ধুনীয়াকৈ বনাইছে, কিবা বেলেগ টাইপৰ বনাইছে। আৰু এইটো চাওকচোন, আহি পেলাই ঘৰৰ নিচিনা মানুহ এটা, মানে কি কয় এইটো, জন্তু আছে 4 ঠেঙীয়া আৰু মানুহৰো মুখ আছে,
তো এইটো দেখি পেলাই মূৰ্তিটো পাবই মানে। তো ইয়াত প্ৰথমতে পুৰা একদম টিলিঙা বজাই ললোঁ আৰু এতিয়া তললৈকে যাব লাগিব যিহেতুকে মেইন মন্দিৰটো আছে তলত। তো ইমানখিনি মানে ৰাতিপুৱা 10টামান বজাত আহিছোঁ, লাইন চাওক না 7টা বজাৰ পৰা মানে খুলি দিয়ে, আহিবলৈ দিয়ে আৰু ভিতৰত। তো ইমান ভাল লাগিছে মানে জেগাখিনি, ইমান ঠাণ্ডা ঠাণ্ডা অনুভৱ হৈছে, চবখিনি মানে ভাগৰটো কমি গৈছে নকওঁৱে আৰু ঠাণ্ডা ঠাণ্ডা লাগি গৈছে, মানে গৰম নাই লগা। আৰু ইমানখিনি পোৱাৰ পিছত আৰু বাঁহ বান্ধি দিছে তললৈকে যোৱাকৈ যাতে মানুহখিনিৰ প্ৰব্লেম নহয়, তলত এটা নিজৰা আছে। তো যোৱাৰ আগত সেইফালে লাইন চাওক না, ভাবিছোঁ ইমান সহজ নহয় দেই, মন্দিৰটোত যাম ধুনীয়াকৈ সেৱা কৰিম গুচি আহিম, কিন্তু লাইন দেখিছেনে, ইমান লাইন ভবাই নাছিলোঁ ইয়াত যে লাইনো ধৰিব লাগিব। আৰু ইয়াত এতিয়া পানী গচকি পেলাই যাব লাগিব, তো সেইটো কাৰণে সাৱধানে যাব লাগিব কাৰণে মই মোবাইলটো থৈ ল'লোঁ আৰু মই ধুনীয়াকৈ তাত বাহত ধৰি ধৰি পেলাই সাৱধানে পাৰ হৈ আহিলোঁ। আৰু এতিয়া লাইনত থিয় হ'ম আৰু চাওকচোন মানুহবিলাক পূৰা একদম লাইনত থিয় হৈ লৈছে, ইমান লাইন আছে, বাপৰে বাপ। আৰু আমিও এতিয়া ধৰিব লাগিব লাইন, তো সেইটো কাৰণে লাইনত থিয় হৈ লৈছোঁ। লৈ পেলাই আপোনালোকক অকণমান দেখাই দিছোঁ, ইয়াতে আহিলে আপোনালোকে এনেকৈ লাইন ধৰিব লাগিব যিহেতুকে শাওনৰ মাহ, বহুত মানুহ হ'ব, ঢেৰ ভক্ত আহিব, ক'ৰ ক'ৰ পৰা আহিব ঠিকনা নাই, সেইটো কাৰণে ইয়াতে ৰছী বান্ধি বান্ধি পেলাই দিছে, ঘৰ ঘৰ বনাই পেলাই দিছে যাতে কোনো মানুহ মানে লাষ্টত আহি পেলাই প্ৰথমত যাব নোৱাৰে, মানে কাজিয়া নালাগে, হাল্লা নালাগে, সেইটো কাৰণে এনেকুৱা ছিষ্টেম কৰি দিছে, এইটো ভালেই কৰিছে। তো এটাৰ পিছত এটা এনেকুৱাকৈ আগুৱাই আগুৱাই যাই থাকিব লাগিব আৰু ময়ো পিছত থিয় হৈ পেলাই আগফালে আগুৱাই আগুৱাই গৈ আছোঁ, বাবাৰ নামত আহিছোঁ যিহেতুকে অকণমান কষ্টটো কৰিব লাগিবই নে কি কয়। থিয় হৈ পেলাই পূৰা একদম ধুনীয়াকৈ গৈ আছোঁ আৰু কোনো মানুহ মানে কোনোবা যদি আহিছে লাষ্টত থিয় হৈছে আৰু এইটো দেখিছে নহয় ইয়াত বোলে শিৱ পূজাত যজ্ঞ কৰে। তো পিছফালে থকা খুৰী এজনীয়ে কৈছে, মোৰ পিছফালে থিয় হৈ আছিলে খুৰীজনীয়ে কৈছে, তেওঁ বোলে আগতেও আহিছে আৰু তেওঁ জানে হয়তো কিছুমান, তো তেওঁ মোক কৈ কৈ আহিছে ইয়াত যজ্ঞ কৰে আৰু ইয়াত দেখিছে নহয়, সেয়া পিছফালে থকা খুৰীজনীয়ে কৈ আছিলে মানে যজ্ঞ কৰে, ভাল লাগে আগতে ইয়াতে আহিছে পামহি মন্দিৰটোত। আৰু এয়া মানুহ চাওকচোন লাইন পাতিবই লাগিব, ইয়াত ঢেৰ মূৰ্তি আছে আৰু কিবাকিবি লিংগ আছে, ইয়াতো চাকি দিব পাৰে, পূজা কৰিব পাৰে। আমি চাকি শেষত দিছোঁ কাৰণ প্ৰথমত যদি আমি চাকি দিবলৈ যাওঁ লাইনটো আৰু আমাৰ দীঘল হৈ যাব, মানে আৰু মানুহ সোমাই থাকিব ন, তো লাষ্টত থিয় হ'ব লাগিব, সেইটো কাৰণে আমি পূৰা একদম ধুনীয়াকৈ চাকি পিছত দি দিম। এতিয়া মানে ধুনীয়াকৈ আগত লাইন পাতি পেলাই গৈ আছোঁ বাবাক দৰ্শন কৰিবৰ কাৰণে। তাতে গাখীৰ আছে যিহেতুকে গাখীৰ নানিলে পানীও ঢালিব পাৰে, কিন্তু প্ৰায়ভাগ মানুহে গাখীৰ লৈয়ে আহে আৰু তাত দোকানত সোমালে গাখীৰটো দিয়ে দিব, সেইটো মানে লাগিবই। আৰু ইয়াতে আধা আহি পালোঁ, এতিয়াহে মানে মনত অকণমান শান্তি লাগিছে। এয়া তলত চাওকচোন, তলত এনেকুৱাকৈ পূজা কৰিব পাৰে। আমি ভাবিলোঁ আমি আগতে গাখীৰ ঢালি পেলাই ফুল চুল দি পেলাই, আৰু যিহেতুকে মই এপাত ত্ৰিশূলো আনিছোঁ, এইপাত ডাঙৰ ত্ৰিশূল যেনিবা, মই এপাত সৰু ত্ৰিশূলো লৈ আহিছোঁ, সেইপাত ত্ৰিশূল নাম কৰি পেলাই তাত দিবলৈ দিম। মানুহ চাওক না, ইমান মানুহ, বাপৰে বাপ, ভবাই নাছিলোঁ এনেকৈ যে ক'ৰবাত লাইন পাতি পেলাই মানে বাবাৰ দৰ্শন কৰিম, আজিলৈকে এনেকুৱাকৈ লাইন পাতিব লগা হোৱা নাই, এইবাৰে প্ৰথম এনেকুৱাকৈ লাইন পাতিছোঁ তাকো ইমান ডাঙৰ মন্দিৰটোত। আৰু এইফালে মই পূজাৰ থালি চালি মানে লৈ লৈছোঁ, টুকুৰিটো লৈ লৈছোঁ মানে, তাতে মানে নাৰিকল দিছে কিবাকিবি, নাৰিকল সিহঁতে ভঙাই দিব। আৰু এয়া লাইন চাওক, যোৱা মানুহ গৈছে, অহা মানুহ আহিছে, আমি যিমান আহিছোঁ আমাৰ পিছত আকৌ ঢেৰ লাইন, বাপৰে লাইন শেষ হৈ নাহিবই চাগে, ৰাতি 7টা বজালৈকে খোলা থাকিব, তাৰপিছত সোমাবলৈ নিদিয়ে ইয়াতে, হাতী ওলাই হেনো। আৰু এইটো দেখিছে নহয়, এইফালে মই দেখাই দিছোঁ ৰ'ব অকণমান, গাখীৰটো এনেকুৱাকৈ সিহঁতে খুলি পেলাই লতা দেখিছে নহয়, সিহঁতে সেয়া লতাত মানে পানীৰ লগত মিক্স কৰি দিব, অকল গাখীৰটো ঢালিব নিদিয়ে, নিজৰা পানীটো য'ৰ পৰা আহি থাকিব তাৰ পৰা মানে ঢালি থাকিব দিব। আৰু এইফালে আংকল আণ্টিজনীয়ে হাই দিছে পূৰা, মই অকণমান হাই দিবলৈ দিলোঁ, মোৰ ভিডিঅ'ত উঠাই দিলোঁ, চেনেল থকা বুলি ক'লোঁ, সিহঁতে কৈছে অঁ সেইকাৰণে হাই দি দিছে আৰু কোৱা কাৰণে। এইফালে পূৰা একদম মানুহ চাওক না, ভিৰ ইমানখিনি যে আহিব পাৰিছোঁ মানে মই নিজকে কি ক'ম আৰু, মানে ধন্য, 12টা বজাৰ আগত ধুনীয়াকৈ আহি পাইছোঁ, ভাবিছিলোঁ 12টা বাজি যাব চাগে, 12টা বজাৰ পিছত পূজা কৰিলে ভাল নালাগে ন, আগত কৰিব পালে ভাল লাগে, সেইটো কাৰণে 12টা বজা নাছিলে, 11:45 হৈছিলে, তো খুবেই মানে লাকি বুলিয়ে ক'ম যিহেতুকে ইমান আগত মানে পূজা পাবলৈ কৰিবলৈ পাইছোঁ। আৰু পূজাখন সদায় মানে কৰিলে 12টা বজাৰ আগত কৰিব লাগে, কিবা এটা ভাল লাগে মন্দিৰ গ'লেও। আৰু এনেকুৱাকৈ দেখিছে নহয় ঘটিত পানী উঠাই দি আছে আৰু গাখীৰ এনেকুৱাকৈ মিক্স কৰি পেলাই দি আছে, তো এনেকুৱাকৈ ঢালিব পাৰিব আপোনালোকে। এইটো মেইন মন্দিৰটো, ইয়াতেই পূজা কৰে, নাৰিকল ফটাই দিয়ে, মনোকামনা যিমান যি আছে পূৰণ হৈ যাব, আপোনালোকৰো পূৰণ হ'ব, সেৱা কৰি লওক ধুনীয়াকৈ। আৰু আহিলে আহিব পাৰিব আপোনালোকে, আহিব বুলি মইতো কৈছোঁ, আহিব পাৰিলে আহিবই আপোনালোকে। আৰু ইয়াত মই ধুনীয়াকৈ সেৱা কৰি ল'লোঁ আৰু ত্ৰিশূল পাতো মই মোৰ নামত দিবলৈ দিলোঁ ইয়াতে,
যেহেতুকে নিজৰ পানীতে মন্দিৰটো হয় দেখাই দিছোঁ মই যিমানখিনি পাৰোঁ, ভয়ো লাগে লাইন যিহেতুকে আৰু তলত কিবা এখন হেৰি মাত্ৰ দিছে, আপোনালোকে আহিলে গম পাব মই ধুনীয়াকৈ সেৱা চেৱা কৰি ল'লোঁ। পানীৰ তলতে হয় মন্দিৰটো, পানীতে হয় তো মেইনলি পানীতে পূজা কৰা হয় আৰু ধুনীয়াকৈ সেৱা চেৱা কৰিলোঁ যিহেতুকে। এতিয়া মই চাকি তাকি দি পেলাই আকৌ পূজাৰীয়ে ফুটটোত দি দিলে, এতিয়া ধুনীয়াকৈ সেৱা কৰি হ'ল, চাকি ধূপ দিয়া হ'ল, মনটো পূৰা একদম শান্তি লাগি গৈছে। কি ক'ম আৰু, প্ৰথমবাৰ এনেকুৱা মন্দিৰত আহিছোঁ মানে খুবেই ভাল লাগিছে। মই যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাইছোঁ, বিশেষ চাবলগীয়া একো নাই, পানীৰ তলত সেইটোৱে মন্দিৰটো আছে। তো আপোনালোকে আহিলে ভাল পাব, যোনে মানে বাবাক মানে আৰু এয়া শাওনৰ মাহটো। এয়া ফল যিমানখিনি ৰৈছিলে দুটা ফল তো ইয়াতে থকা মানুহবিলাকক দি দিলোঁ, এটা মানে লাড়ু আৰু এটা ফল এনেকুৱাকৈ দি দিলোঁ। পইচা দিলে আপোনালোকে যিমানখিনি দিলে সেৱা কৰি মানুহক মানে শুশ্ৰূষা কৰিব পাৰে, পাৰিব কৰিব পাৰিলে ভাল। আৰু আমি ফলেই দি দিলোঁ যিহেতুকে সিহঁতে খাব পাৰিব ন, দিনটো তেনেকুৱাকৈ থাকে, পইচা দিলে পইচানো কি কৰিব, ঘৰত গৈ পেলাই কি কৰিব ঠিকনা নাই, সেইটো কাৰণে ফল দি দিলোঁ। ফল খাব পাৰিব সিহঁতে, ভোকটো কমিব এটলিষ্ট। আৰু এইফালে আহি পেলাই আধাখিনি পালোঁ, ইমানো দূৰ নহয়, সেইফালে টয়লেট লিখাই আছে দেখিছে নহয়, পেচাব কৰিব লাগি বাথৰুম লাগিলে আপোনালোকে ইয়াতে কৰিব পাৰিব, একো টেনশ্যন নাই। তো এইটো লিখাই আছে ইয়াতে ধুনীয়াকৈ হাত ভৰি ধুব পাৰিব, একো প্ৰব্লেম নাই। আৰু তলত এনেকুৱাকৈ মানুহখিনি মানে খোৱা বস্তু কিবা কিবি আছে আৰু ঢেৰ। আৰু সেইফালে আছে অমৃত ভাণ্ডাৰ, য'ত নেকি মানে শাওনৰ মাহটোত কোৱা মতে শাওনৰ মাহটোত ফ্ৰী একদম, যিমানখিনি যোনে যি খায় যিমান ভক্ত আহে চবৰে কাৰণে ফ্ৰী একদম খিচিৰি খোৱা হয় হেনো ইয়াতে। তো আমিও আহি গ'লোঁ ইয়াত খাবৰ কাৰণে, যিহেতুকে 12 বাজি গ'ল আৰু ইয়াত মন্দিৰত আহি পেলাই প্ৰসাদ নোখোৱাকৈ থাকিম নেকি, ইমান দূৰৰ পৰা আহিছোঁ ন, প্ৰসাদটো খাবই লাগিব। আৰু যিহেতুকে খিচিৰি দিব, খিচিৰি খাই এনেও ভাল পাওঁ, মন্দিৰৰ খিচিৰি বুলি ক'লে এনেও টেষ্টি হয়। তো ব'লক ইয়াতে লাইন পাতোঁ, লাইন বেছি নাছিলে সেইটো এটা মানে সৌভাগ্যৰ কথা, তো খুবেই ভাল লাগিছে, লাইন বেছি নাছিলে। হৰে কৃষ্ণ মন্দিৰত যাওঁতে ইমান লাইন আছিলে, খাবলৈ নাপালোঁ ভোক। আৰু ইয়াতে ধুনীয়াকৈ থাল এনেকুৱাকৈ পাব, থাল লৈ ল'ব আৰু জেলেপি দিব, পায়স দিব, এয়া গৰম গৰম খিচিৰি দিব আৰু আৰু দিব, চালাডৰ কাৰণে দিব, আৰু কিবা এটা আছিলে শেষ হৈছে হেনো, সেইটো কাৰণে ইয়াত দিছে পুৰি দুখনকৈ দিছে, পুৰিটো ইমান টেষ্টি আছিলে কি ক'ম আপোনালোকক। আৰু চালাডৰ কাৰণে দুপিচ দুপিচ তিয়ঁহ আৰু নেমু। নিমখ অকণমান দিয়কচোন, বেয়া নাপায় যদি, এই তিয়ৰ জেগাৰ থেংক ইউ। আৰু এতিয়া ধুনীয়াকৈ বহা জেগাও কৰি দিছে, ধুনীয়াকৈ খাব পাৰিব, ডাইনিং টেবুল আছে ধুনীয়াকৈ, ফেনৰ তলত পূৰা একদম মজা, বতাহ আৰাম, ইমান আৰাম দিছে, বাপৰে এইটোৱে প্ৰথম মন্দিৰ ইমান ধুনীয়াকৈ ফেনৰ তলত বহি পেলাই ভিৰ নোহোৱাকৈ খাব পাৰিছোঁ। আৰু সোমবাৰেতো বহুত মানুহ হৈ যাব, হিচাপ নাই, সেইটো কাৰণে ৰবিবাৰে আহি পেলাই পূৰ্ণিমা দিনাখন ধুনীয়াকৈ খাই ল'লোঁ। আৰু খাই পেলাই ইমানেই টেষ্টি লাগিছে, বাপৰে বাপ, আপোনালোকে আহিলে খাই পেলাই গম পাব কিমান টেষ্টি খাবলৈ। আৰু মন্দিৰৰ প্ৰসাদ এনেও ভাল লাগে খাই পেলাই, একো নহৰু নাই, পিঁয়াজ নাই, তেনেকুৱা একদম টেষ্টি টেষ্টি বনাই দিছে। আৰু পানীৰ ব্যৱস্থাও আছে ইয়াতে, খাব পাৰিব। মই কৈছোঁ আপোনালোকে আহক যদি পাৰে এইটো মন্দিৰলৈ, আৰু পূৰা একদম কৈছোঁ নহয় আপোনালোকৰো মানে ভাল লাগিব আহি পেলাই। আৰু যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, নতুনবিলাকে প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আপোনালোকলৈ নতুন নতুন ভিডিঅ' লৈ পেলাই আহি যাম। আৰু ছাবস্ক্ৰাইব এটা কৰি দিব আৰু, মন্দিৰলৈ আহিছোঁ আপোনালোকৰো দেখিবলৈ, আপোনালোকেও দেখিবলৈ পাইছে আৰু আপোনালোকৰ মনোকামনা পূৰণ হওক বুলি আশা কৰিলোঁ। ইয়াত দোকানত ঢেৰ বস্তু ওলাইছে, কিবা কিবি চালোঁ, দাম বহুত হোৱাৰ কাৰণে আনিবলৈ নোৱাৰিলোঁ। আৰু নেক্সট ভিডিঅ'ত লগ পাম, আজিলৈ ইমানেই, আহিব বুলি আশা থাকিল এইটো মন্দিৰলৈ যদি আপোনালোকৰ চাবলৈ মন আছে। আৰু অহাৰ সময়ত চাওকচোন গণপতি বাবা মানে হাতীটো লগ পালোঁ, ইমানেই বেছি হেপ্পী, তাৰমানে আজি ভগৱানে সঁচাকৈ লগ লাগ দিয়া বুলি ক'বই লাগিব। হাতী বহুত বছৰৰ মূৰত দেখিলোঁ আৰু মই চুই চালোঁ, বিশ্বাস কৰে ইমান মানে টান, মানে আজি মই প্ৰথমবাৰ চুই চাইছোঁ হাতীৰ মানে বডিটো, মানে কি আৰু খহটা টাইপৰ আৰু মানে পূৰা মতা আছে। আৰু পইচাটো দিয়াৰ কাৰণে দেখিছে নহয় পূৰা নমস্কাৰ দিছে, মই চুই চুই চাইছোঁ। গণপতি বাপ্পা মৰিয়া, মংগলমূৰ্তি মৰিয়া, আপোনালোকৰো ভাল হওক, মোৰো ভাল হওক। আকৌ লগ পাম নেক্সট ভিডিঅ'ত, বাই বাই।